প্রথমে একটু বহুত মানে হেৰি হয় ম্যাট হয় সো এইটাকে শুকাই গলে মানে একটুকে ফাটা নিচিনা হয়ে যায় সো এটা গ্লসি লিপস্টিক লগালো সব প্রথমে সো ইয়ার উপর মই বিস্কুট খাবানি সুধিছে আমার পুষ্কি সো এতিয়া এই ম্যাটটোর উপর লগাই দিছো নমস্কার কৈ দিয়া নমস্কার বুলি কৈ দিয়া দর্শক সকল নমস্কার তোমার নামটো কৈ দিয়া মোৰ নাম কিসাংগী গগৈ কিসাংগী গগৈ এই হৈছে মোৰ ভতিজা মোৰ দাদা ছোৱালী হয় আৰু মই তোমাৰ কোন হয় কলিজা কলিজা মই তোমাৰ পেহী হয় নহয় কলিজা ও মোক ইমান মৰম কৰা নে তুমি কলিজা বুলি মোক মাতিছা হ্যাঁ ডিঙি ছেট কোনডাল পিন্ধিম এবাৰ তিনিটা ছেট কিনিছিলোঁ সো এটা হৈছে এইটো এইটো বহুত হেভি হৈ যাব এইটো হৈছে এইটো এইটো ভাল লাগিব ইয়াৰ লগত এনডেল লগত এটা আহিব আৰু এটা হৈছে এইটো কমেন্টত জনাব কোনটো ভাল হয় বেষ্ট হয় ঠিক আছে এতিয়াৰ কাৰণে মই এইটোৱে পিন্ধি দিছোঁ এইটো অলপ মেটচ হ'ব ইয়াৰ লগত চ' মোৰ এই ডাঙৰটো ভাল লাগিছে দেহা পৰি যাব কলিজা পৰিলে পৰিলে ফুলি সেইটো ব্ৰাছডাল পৰিলে তোলাচোন তুমি হ'ব আৰু ডাঙৰটো ভাল লাগিছে মই তোমাক বেলেগ দিনাখন সজাই দিম তোমাৰ বাৰ্থডে দিনাখন তোমাৰ বাৰ্থডে দিনাখন মই সজাই দিম সেইডাল এইডাল নালাগে দেহা ৰ'বা মই ভিডিঅ'টো বনাই লওঁ মানুহে চাই আছে বেয়া বুলি ক'ব নহয় ক'ব দুষ্ট ছোৱালী বুলি ক'ব পিছত মই তোমাক লগাই দিম দেই